আমি আছো মৰিগাঁওত আজি আমাৰ মৰিগাঁওত নারায়ণ বজাৰত লাষ্ট নাইট তো এফালে পৰা মনো আহি আছে মনো অংকলে আহা তুমি তোমাক ৰৈ আছো কিবা এটা কৈ দিব লাগে আজি কি দিনৰ মূৰত দোকান বিচাৰি বিচাৰি এ মছলা মছলা আজি সাৰফান বজাই বুলি সাফটো মেইনলি নহয় মেইনলি এটো মেইনলি এটো সাৰ বটল পৰিছে আৰে এটা এনেকুৱা বস্তু খাব নালাগে আৰু বেলেগ কিবা লাগছে আমাৰ কি নুঠে আমি সকলোৱে ভাত খাব গৈ আছো এনে পাওঁ নাই পাম আৰু আমি পথাৰৰ মাজেদি আহিছো আমার প্যান্ডেল আজ লাস্ট নাইট ফুটে বেউলা ভাত খাই আহিমি কি খাইছো আপনি গম পাইছে আমি কত আছো বগরী গছর তলত মানে তোর ভিক্ষক লে দাঁড়াতে দিবি মানে ভিক্ষক পেলা লো গাখি খাব লাগে বলে বগরী খাব লাগে আমি সদায় এনেকে খাই যাওঁ লৈ যাওঁ লৈ যাই কেন জ্বালা নিমখ দি খাওঁ মানুহৰ ধুনীয়াকৈ বহি খাওঁ তো আপোনালোকে যদি ইচ্ছা কৰে আপোনালোকেও ধুনীয়াকৈ ঘৰত নি খাব পাৰিব হোম ডেলিভাৰী দিম আমি আয়ো দিমা গাইজ আজি আমাৰ বিদায় বেলা মানে লাষ্ট নাইট আজি বিদায় নিশা তো আজি আছে আমাৰ সুতি বেউলা তো কাইলৈ যাম আমি নগাঁও নেহৰুৱালী ঠিক আছে আপোনালোকে ভিডিঅ' চাই থাকক অলপ নেহৰু মিলি ব্লগ এটা বনাম চাই থাকক পেণ্ডেল পালোহে পেণ্ডেলৰ পৰা গিনুম সোমালোহে গোটেইছে কিবা এটা কি কবি এতিয়া লাষ্ট নাই কাল কৰি আছো আহি কৈছিলি কালি নগাঁও এই ছোৱালীকেইজনে মেক আপ কৰি আছে অৱস্থা গোটাই পাই কিয় কিয় কাম কৰি আছিলো যে অ'ৰা কথা কৈছে ঠিক আছে Thank you.
চকুৱেই দেহি মৰম মাৰিছে, বুকুৱে বুকুৱে কিনো প্ৰেমৰো জান উঠিছে। চকুৱে চকুৱেই দেহি মৰম মাৰিছে, বুকুৱে বুকুৱে কিনো প্ৰেমৰো জান উঠিছে।